যে ঢকুৱাখানা আৰু জোনাই এই দুটা ট্ৰাইবেল বেল্টেন ব্লক হোৱাৰ কাৰণে আমাৰ ইয়াৰ যিবিলাক থলুৱা জনগোষ্ঠী চুতীয়া মৰাণ মটক আহোম এখেতসকলে মাটি বাৰীৰ অধিকাৰ পোৱা নাছিল। আজি কেবিনেটত আমি জনজাতীয় লোকসকলক সংৰক্ষণ দিয়াৰ কাষে কাষে এলং উইথ ডেট কেনেকে আমি অসমৰ আন থলুৱা জনগোষ্ঠীসমূহকো ভূমিৰ অধিকাৰ দিব পাৰোঁ যাতে আমাৰ জাতিসত্তাসমূহৰ মাজত ভুল বুজাবলৈ কমি যায় আৰু এটা বৃহত্তৰ অসমীয়া জাতি হিচাপে আমি আত্মপ্ৰকাশ কৰিব পাৰোঁ। এই থিমটোৰ ওপৰতে আজি আমাৰ কেবিনেটত মুখ্যতঃ আলোচনা হ'ব।